মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, তোমালোকক মই কিছুমান কমন কুৱেশ্যন দিবৰ কাৰণে আন এটা ভিডিঅ' আনিছোঁ। এইকেইটা কুৱেশ্যন সাধাৰণতে পৰীক্ষাত আহি থাকে আৰু সেই কুৱেশ্যনকেইটা এতিয়া যদি তোমালোকে এবাৰ চোৱা, তোমালোকৰ নিশ্চয় সুবিধা হ'ব। আৰু এই সুবিধাৰ কাৰণে মই এইটো চাইছোঁ যে তোমালোকক মই প্ৰথম কৈছোঁ, আমাৰ যিটো সম্ভাৱিতা চেপ্টাৰ আছে সাধাৰণ গণিতৰ, এই সম্ভাৱিতা চেপ্টাৰৰ যিটো চেপ্টাৰটো খুবেই সহজ, গতিকে এই চেপ্টাৰটোৰ পৰা তোমালোকে বহুত বেছি কষ্ট কৰিব লগা নহয়। আৰু ইয়াত যিখিনি এক নম্বৰ দুই নম্বৰ কুৱেশ্যনখিনি আছে এইখিনি তোমালোকে চাবা। ইয়াৰ চাৰি নম্বৰ কুৱেশ্যনটো খুবেই ইম্পৰ্টেণ্ট, কোনটো সম্ভাৱিতা হ'ব নোৱাৰে, কেতিয়াবা আকৌ হ'ব পাৰে বুলি আহিব, যেনে এইবাৰ টেষ্টত হ'ব পাৰে বুলি আহিছে কামৰূপ ডিষ্ট্ৰিক্টৰ পেপাৰখনত। ঠিক একেদৰে ইয়াৰ পাঁচ নম্বৰটো চাবা, ছয় নম্বৰটো চাবা, খুবেই ইম্পৰ্টেণ্ট হয়। আৰু ইয়াৰ ভিতৰত মই তোমালোকে আঠ ন দহ এইবিলাকতো সহজ পথ আছেয়ে, কিন্তু পিছফালে মই এটা কুৱেশ্যন তোমালোকক কৈছোঁ যে টুৱেণ্টি ওৱান কুৱেশ্যনটো তোমালোকে চাবাই চাবা, এইটো খুব ইম্পৰ্টেণ্ট কুৱেশ্যন হয়। গতিকে এই কুৱেশ্যনটো তোমালোকে মিছ নকৰিবা, এনেকুৱা কুৱেশ্যনকেইটা চাবা। ইয়াৰ পিছত আমি সম্ভাৱিতা সেই কৰি পৰিসংখ্যালৈ আহিছোঁ। পৰিসংখ্যাৰ তোমালোকে ইয়াত এটা মই সৰু ক্লু এটা দিছোঁ যে মধ্যমা, বহুলক আৰু মাধ্য, এইকেইটাৰ পৰা তোমালোকক এটা এম চি কিউ সুধিব পাৰে যে তলৰ কোনটো মানে মধ্যমা, বহুলক আৰু মাধ্যৰ কি হয় সম্পৰ্ক হয়, বা কেতিয়াবা মধ্যমৰ মান দিয়া থাকিব পাৰে বহুলক উলিয়াব লাগে, বা কেতিয়াবা মাধ্য দিয়া থাকিব, বহুলক দিয়া থাকিব, মধ্যমা উলিয়াব লাগে। তোমালোকে এটা বস্তু মনত ৰাখিবা, তিনিটো মধ্যমা, এই মধ্যমত কেইটা আখৰ আছে, তিনিটা আখৰ আছেনে, গতিকে তিনিবোৰ মধ্যমা আৰু দুইটো মাধ্যৰ লগত আছে, কাৰণ মাধ্যত দুটা আখৰ আছে, গতিকে বহুলক আৰু দুইবোৰৰ মাধ্য যোগ কৰিলে আমি মধ্যমা পাওঁ। আৰু 14.3 এক্সাৰচাইজৰ দুই নম্বৰ অংকটো তোমালোকৰ কাৰণে খুবেই ইম্পৰ্টেণ্ট হয়। আৰু এক নম্বৰটো তোমালোকে চাই থবা, কাৰণ ইয়াত গোটেইকেইটা মধ্য, মধ্যমা আৰু বহুলক এইকেইটা উলিয়াব দিছে। ইয়াৰ পিছত মই পৰিসংখ্যাৰ বাকীখিনি তোমালোকে চাবা বুলি ভাবি লৈছোঁ। আৰু আমাৰ আন এটা মষ্ট ইম্পৰ্টেণ্ট চেপ্টাৰ হৈছে, সেইটো হৈছে তোমালোকৰ যিটো পৃষ্ঠকালী আৰু আয়তন। এই পৃষ্ঠকালী আৰু আয়তনৰ, পৃষ্ঠকালী আৰু আয়তনৰ একেবাৰেই মানে কম্পাউণ্ড কুৱেশ্যন মই কেইটামান দিছোঁ বাৰু, চেষ্টা কৰিছোঁ। এই তিনি নম্বৰ কুৱেশ্যনটো তোমালোকে চাবা, 13.1 তিনি নম্বৰ, চাৰি নম্বৰ, পাঁচ নম্বৰ, গোটেইকেইটাই চাবা, কিন্তু এইকেইটা অলপ বেছি ইম্পৰ্টেণ্ট যেন লাগিছে। আৰু আঠ নম্বৰ আৰু ন নম্বৰটো তোমালোকে একবাৰ একবাৰ চাবাই চাবা, নোচোৱাকৈ নাথাকিবা। আৰু নেক্সট 13.2 যিটো অংক, মই ইয়াত গোলাপ জামুনৰ অংকটো তোমালোকৰ টেষ্টত আহিছে বা বেলেগ ডিষ্ট্ৰিক্টত বেলেগ আহিছে, তোমালোকে চাৰি নম্বৰ, পাঁচ নম্বৰ, সাত নম্বৰ এই কুৱেশ্যনকেইটা খুব মানে ভালকৈ চাবা, প্ৰেক্টিচ কৰিবা। কাৰণ এই চেপ্টাৰটোৰ পৰা যিহেতু পাঁচ নম্বৰী কুৱেশ্যন আহিব, গতিকে পাঁচ নম্বৰী কুৱেশ্যন তোমালোকে মিছ কৰিব নোৱাৰা, গতিকে পাঁচ নম্বৰী কুৱেশ্যন তোমালোকে চাবাই চাবা। ইয়াৰ পিছত আমি আন এটা চেপ্টাৰ গৈছোঁ, বিত্ত সম্বন্ধীয় কালি। বিত্ত সম্বন্ধীয় কালিত মই তোমালোকক এটা সৰু কথা, কনচেপশ্যন এটা ক্লিয়াৰ কৰি দিছোঁ যে এইটো যদি বিত্ত হয়, তাৰ যদি এইটো কেন্দ্ৰ হয়, এইটো যদি তাক আমি এটা বৃত্তকলাত ভাঙোঁ, এইখিনি বৃত্তকলাত থিতা এংগুল হ'ল, আৰু এইখিনি বৃত্তকলাক আমি কি বৃত্তকলা বুলি ক'ম, এইখিনিক ক'ম আমি গৌণ বৃত্তকলা, আৰু ওপৰৰখিনিক ক'ম মুখ্য বৃত্তকলা, কাৰণ মুখ্যমন্ত্ৰী ডাঙৰ হয় আৰু বাকী মন্ত্ৰীবিলাক কি হয়, সৰু হয়নে, গতিকে এইটো হৈছে সৰু আৰু এইটো ডাঙৰ, গতিকে এইখিনি কি, এইখিনি মুখ্য, এইখিনি মুখ্য আৰু এইখিনি কি, এইখিনি হৈছে গৌণ। ঠিক আছে, তোমালোকে গৌণ মুখ্য কলা আৰু মুখ্য বৃত্তকলা কালিৰ সূত্ৰকেইটা মনত ৰাখি থবা। আৰু ইয়াৰ পিছত তোমালোকে কৰিবা বৃত্ত সম্বন্ধীয় কালিৰ, মই কৈ আছিলোঁ যে 12.1 এক নম্বৰ কুৱেশ্যনটো আৰু উদাহৰণ একটো তোমালোকে চাবাই চাবা, কাৰণ ইয়াৰ ভিতৰত তোমালোকৰ কুৱেশ্যন কমন পৰিব পাৰে। আৰু পাঁচ নম্বৰৰ যিটো এম চি কিউ কুৱেশ্যনটো আছে, এইটো তোমালোকে মিছ নকৰিবা, এইটো তাৰমানে খুব ইম্পৰ্টেণ্ট হয় আৰু পৰীক্ষাত আহিব পাৰে।
ইয়ার পিছত আমি এটু বৃত্তকলার কালির সূত্রটো জানাই এখানে একবার চাবা আর উদাহরণ থকা উদাহরণ দুইটু চাবা 271 পেজ নাম্বার আছে এটু মই ভালকৈ দেখুৱাইছো বাৰু এটু 271 পেজ নাম্বার আছে আর এইখানে তোমালোকে ভালকৈ চাবা আর 12.2 যেটো এক্সারসাইজ এই এক্সারসাইজটোর ইম্পর্টেন্ট ভিতরত যদি মই বিচারি চাও যে তোমালোকৰ 3 নম্বর অঙ্কটো হারাইব চান্স আছে খুবই বেশি আর 5 নম্বর 6 নম্বর চাবা লগতে পিছফালৰ ভিতর মই এটা আন এটা ইম্পর্টেন্ট অঙ্ক দেখা পাই আছো মানে মোৰ বুধেৰে আৰু তোমালোকৰ কাৰণ এই যিটো আমাৰ 9 নম্বৰ কুৱেশ্যনটো আছে ব্ৰজপিনৰ অংকটো এইটো তোমালোকে একবাৰ চাবা আৰু গাড়ীৰ ৱাইপাৰৰ অংকটো তোমালোকে একবাৰ ভালকৈ চাবা আৰু এম চি কিউ কুৱেশ্যন কিতাপৰ এম চি কিউ কেইটা কমন আহিবই তোমালোকে কিতাপৰ এম চি কিউ কেইটা মিছ নকৰিবা এইকেইটা তাৰমানে পৰীক্ষাত খুবেই ইম্পৰ্টেণ্ট হয় ইয়াৰ পিছত গৈছোঁ মই অংকনলৈ অংকন চেপ্টাৰটোৰ তোমালোকৰ যিহেতুকে এইবাৰ ৰিডিউচ কৰিছোঁ চিলেবাছটো সেইকাৰণে তোমালোকৰ 11.1 মই একদম মানে কমন চাইজ তোমালোকক বিচাৰি বিচাৰি দিছোঁ যে তোমালোকে এইকেইটা কুৱেশ্যন নকৰাকৈ নাথাকিবা যে 4 নম্বৰ, 5 নম্বৰ আৰু 6 নম্বৰ এইকেইটা একবাৰ একবাৰ প্ৰেক্টিচ কৰিবা আৰু ইয়াৰ ভিতৰতে মই ভাবোঁ আহিব লাগে আর নাহিলেও সেইকেইটার জ্ঞানেরে তুমি মনক তোমালোকে বাকিখিনিও কৰিব পাৰিবা ইয়াৰ পিছত আমি কৈছোঁ বৃত্ত চেপ্টাৰটোৰ দুটা উপপাদ্য আছে এটা আছিল আমাৰ 10.2 উপপাদ্যটো বহিবিন্দুৰ পৰা বৃত্তলৈ ঋণাস্পৰ্শটোৰ দৈৰ্ঘ্যবোৰ সমান গতিকে এইটো খুবেই ইম্পৰ্টেণ্ট হয় আৰু পৰীক্ষাটো আহিব গতিকে তোমালোকে এইটো চাবাই চাবা একদম মোষ্ট ইম্পৰ্টেণ্ট বুলি কৈছোঁ মই আৰু এই ইম্পৰ্টেণ্ট অংশটো তোমালোকে মিছ নকৰিবাই নকৰিবা আৰু আমাৰ 10.1টো সিমান প্ৰবেবিলিটি নাই তথাপিতো আহিব পাৰে এইটো তোমালোকে চাবা বাকী আৰু এম চি কিউৰ কথা মই কওঁৱেই ইয়াৰ এম চি কিউ কিতাপৰ এম চি কিউ তোমালোকে মিছে নকৰিবা 3 নম্বৰ অংশটো তোমালোকে একবাৰ লওঁ চাবা আৰু ইয়াত এক্সাম্পলৰ এটা অংক আছে উদাহৰণ দুইটো এই উদাহৰণ দুইটো পেজ নাম্বাৰ 255ত আছে এইটো অংক তোমালোকে চাবা লগতে আমাৰ ইয়াত এম চি কিউ কেইটা 10.2 এম চি কিউ গোটেইকেইটা চাবা 1, 2, 3 এই আটাইকেইটা অংক চাবা আৰু 8 নম্বৰ মানে এক্সাৰচাইজৰ যিটো 8 নম্বৰ অংক আছে এই 8 নম্বৰ অংকটো তোমালোকৰ কাৰণে এইবাৰ অলপ বেছি অহাৰ চান্স আছে গতিকে এইটো অংক তোমালোকে একবাৰ চাবা বুলি আশা থাকে আৰু তোমালোকে যদি ভাবা তেনেহ'লে বাকী ইমান আৰু বহুত বেছি চিন্তা কৰিব লগা দৰকাৰো নাই আৰু তথাপিতো তোমালোকে 11 নম্বৰ অংকটো একবাৰ চাই থবা ইয়াৰ পিছত যদি আমাৰ বৃত্ত চেপ্টাৰটো গ'ল আৰু খুবেই কমন চেপ্টাৰ আমাৰ ত্ৰিকোণমিতিৰ যিটো প্ৰয়োগটো নালাগে বাকী ত্ৰিকোণমিতিৰ পৰিচয়খিনিৰ কাৰণে তোমালোকে এই অংককেইটা একবাৰো অহা নাই কস স্কুৱেৰ এ প্লাছ চাইন স্কুৱেৰ ইকুৱেল টু 1, 1 প্লাছ টেন স্কুৱেৰ ইকুৱেল টু 6 স্কুৱেৰ এ আৰু 1 প্লাছ কস স্কুৱেৰ ইকুৱেল টু কছ স্কুৱেৰ এই 3টা সূত্ৰৰ মোৰ দৃষ্টিত এইবাৰ এটা প্ৰমাণ আহি পাৰে গতিকে এটা প্ৰমাণ যদি আহে গতিকে তোমালোকৰতো অলপমান হ'লেও প্ৰব্লেম হ'ব মই তোমালোকক পটককৈ এটা হিংস এটা দিছোঁ যে এটা সমকোণী ত্ৰিভুজ এটা আঁকিবা তাৰ এটা কোণ সমকোণ ল'বা এইটো কোণ সমকোণ এইটো কোণটো সমকোণ এইটো সূক্ষ্মকোণ গতিকে এইটো লম্ব হ'ব এইটো ভূমি হ'ব এইডাল কর্ণ হ'ব লম্ব ভূমি কর্ণ পোৱাৰ লগে লগে বাকীবিলাক অট'মেটিক আহি যাব তোমালোকৰ চাইনৰ ভেলু কছৰ ভেলু টেনৰ ভেলু আৰু সেইবিলাক বহুৱাই দিবা সেনেকৈ তোমালোকে এইটো প্ৰমাণ কৰিবা আৰু কিতাপৰ অংকৰ ভিতৰত মই তোমালোকক যিটো 8.4ৰ দুটামান অংক মই তোমালোকক চাব দিছোঁ যে ইয়াৰ যিটো 4 নম্বৰ কুৱেশ্যনটো 4 নম্বৰৰ এম চি কিউকেইটা গোটেইকেইটা চাবা আৰু 5 নম্বৰৰ কমন পৰাৰ ভিতৰত যদি ভাবোঁ যে হয় এইটো কমন পৰিব তথাপিতো আকৌ মোক গালি নাপাৰিবা বোলে ছাৰে এইকেইটা দিছিল চাবলৈ কিন্তু আমাৰ নাহিল সেইবুলি সেইটো নহয় যে তোমালোকে বাকীবিলাক নাচাবা বাকীবিলাকো চাবা
এইকেইটা অলপ বেছি গুরুত্ব দিবা বলে মই ভাবো, কারণ এইকেইটা আহার প্রবেবিলিটি খুবই বেশি আছে এইবার। হয় এইকেইটা অংশ তোমালকে চাবা, মই আরো কই আছো তোমালকে ভিডিওটা চাই থাকা, আর পিছলৈকে মই আরো হিন্ট দি আছো বারো। ইয়ার পিছত আমার 8.2 এর পড়া মই তো তোমালোকক ডাইরেক্ট কমন দিব পারো, একর তিনিটো আর একর চারি নম্বরটা চাবা, আর এম সি কিউ এই গোটেকেইটা অঙ্ক একবার একবার চাবা, হ্যাঁ মিস নকরিবা। তিন নম্বর অঙ্ককেইটা খুব ইম্পর্টেন্ট হয়। ইয়ার পিছত ত্রিকোণমিতিটো গল, ত্রিকোণমিতির পিছত মই যিমান পারো সিমান ফটাফট কভার করব চেষ্টা করছো, কারণ আমার সময়ও বেশি নাই। আর এইকেইটা অঙ্ক তোমালোকে আজিকালির ভিতরে যদি প্র্যাকটিস করা তেতিয়াহে সুবিধা হব। আর আমার যেটো স্থানাঙ্ক জ্যামিতি, স্থানাঙ্ক জ্যামিতির 7.2 মই 7.2 তোমালোকক এটা অঙ্ক দেখাইছো, যে 5 নম্বর অঙ্কটো 6 নম্বর অঙ্কটো 7 নম্বর অঙ্কটো খুবই ইম্পর্টেন্ট হয়ে আছে। এইকেইটার ভিতর যিকোনো এটা আহে আর তোমালোকে এই চাবা, 9 নম্বরটো চাবা আর 10 নম্বরটো চাবা। 10 নম্বরটো রম্বাসর কালি উলিয়াব লাগে, রম্বাসর শীর্ষবিন্দু কেইটা দিয়া আছে আর এটা ইঙ্গিত দিয়া আছে রম্বাসর কালি সমান হাফ পূরণ কর্ণ দুডালর পূরণ ফল। কিন্তু পরীক্ষাত এই সূত্রটো দিয়া না থাকে, অকল এইখিনিয়ে দিয়া থাকিব, গতি তোমালোকে নাভাবিবা যে কেনেকৈনো করো, কারণ যেটা কর্ণর মান দুটা যদি উলিয়াই দিয়া সেই দুটা পূরণ করে আগফালে হাফ এটা দিলে তার কালি পাবা, আর কর্ণর মানটো দূরত্ব সূত্র প্রয়োগ করে তোমালোকে করিবা। আর ইয়ার উদাহরণ 7 নম্বর উদাহরণটো খুবই ইম্পর্টেন্ট হয়ে আছে, এই পেজ নাম্বার 223 আছে, এই চাবা। ইয়ার পিছত 7.1 লৈ আহোঁ, 7.1 এক নম্বর চাবা, এইবিলাক এম চি কিউ আহিব পাৰে। আৰু 6 নম্বৰটো চাবা, 7, 8, 9, 10 আটাইকেইটা অংক চাই থবা। আৰু ইয়াৰ ভিতৰত থিয়ৰী এটা কুৱেশ্যন মই তোমালোকক দিওঁ, যে দুটা বিন্দুৰ মাজত দূৰত্ব উলিওৱা, যিটো আমাক কেনেকৈনো দুটা বিন্দুৰ মাজত দূৰত্ব উলিয়াই সাধাৰণতে ফৰ্মুলাটো ব্যৱহাৰ কৰি সেই ফৰ্মুলাটোনো কেনেকৈ উলিয়াই, মানে দূৰত্বৰ সূত্ৰটো কেনেকৈ উলিয়াই, এইটো তোমালোকে একবাৰ চাবা। আৰু যদি দিগদাৰ পোৱা মোক কমেণ্টত জনাবা, মই তোমালোকক বাৰু কৰি দিম। ইয়াৰ পিছত আমাৰ আন এটা চেপ্টাৰ আছিল ত্ৰিভুজ, ত্ৰিভুজৰটো তোমালোকক বহুখিনি চেপ্টাৰ ৰিলিজ কৰিছে। ইয়াৰ ভিতৰত মই তোমালোকক 6.3 এটা মানে কমন কুৱেশ্যন, যিকেইটা কুৱেশ্যন আহি থাকে সাধাৰণতে 13, 14, 15, 16 এইকেইটা কুৱেশ্যন চাবাচোন, ইয়াৰ ভিতৰত যিকোনো এটা আহিব পাৰে। আৰু আমাৰ যি উপপাদ্য আছে এই উপপাদ্যৰ ভিতৰত আমাৰ থেলৰ, ইয়াৰ আমি আন এটা মানে অনুশীলনীৰ মই কথা ক'ব গৈছোঁ তোমালোকৰ, এইটো হৈছে আমাৰ 6.2 কুৱেশ্যন নম্বৰ 9 এণ্ড কুৱেশ্যন নম্বৰ টেন এই দুটা খুবেই ইম্পৰ্টেণ্ট কুৱেশ্যন হয়, আৰু এই কুৱেশ্যন দুটা তোমালোকে একবাৰ একবাৰ চাবা। আৰু উপপাদ্য যিটো থেলছ থিয়ৰম, থেলৰ উপপাদ্যৰ বিপৰীত উপপাদ্যটো মানে 6.2 বা 6.1, ইয়াত যিকোনো এটা আহিবই, যদি 6.1 আহে 6.2 নাহিব, আৰু 6.2 আহিলে 6.1 নাহিব, গতিকে তোমালোকে এইটো চাবা। বাকী আৰু যিখিনি ছাত্ৰ থাকিল সমান্তৰ বহুতি বা বহুতিনি, মই এইখিনিৰ কাৰণে পৰৱৰ্তী আন এটা ভিডিঅ' লৈ আহিম, তোমালোকে সেইটোৰ কাৰণে বাট চাবা। আজি ভিডিঅ'টো কেনেবাৰ জনাবা, আৰু তোমালোকে এনেকৈ প্ৰেক্টিচ কৰিবা, লগতে পৰীক্ষাৰ কাৰণে তোমালোকক শুভেচ্ছা জ্ঞাপন কৰিলোঁ। সাহস ৰাখিবা, সাহসেৰে পৰীক্ষাত লিখিবা, তোমালোকৰ পৰীক্ষা নিশ্চয় ভাল হ'ব। ধন্যবাদ।